নমস্কাৰ, মই দীপিকা আপোনাক সকলোকে স্বাগতম জনাইছোঁ। আজি মই আপোনালোকলৈ আলু ভাজি ৰেচিপি এটা লৈ আহিছোঁ। সকলোৱে আলু ভাজি বনায়ে জানে, তথাপিতো মই ভাবিলোঁ মই অলপ বেলেগ ধৰণেৰে বনাইছিলোঁ, সেইবাবে ভাবিলোঁ আপোনালোকৰ লগতো মই ৰেচিপিটো শ্বেয়াৰ কৰোঁ। প্ৰথমে মই আলুখিনি টুকুৰা টুকুৰকৈ কাটি ল'লোঁ, মিহি মিহিকৈ কাটি ল'লোঁ পিঁয়াজ, আৰু মোক দুটা শুকান জলকীয়া লাগিব। এতিয়া মই কেৰাহীখন পাতি গৰম হ'বলৈ দিলোঁ, আৰু দেখিছেনে ইয়াত মই এতিয়া কেইটামান সৰিয়হ ফুটাই দিছোঁ, আৰু মই ইয়াত এতিয়া দিম দুটা শুকান জলকীয়া। শুকান জলকীয়াকেইটা ৰঙচুৱা হোৱাত মই এতিয়া ইয়াত পিঁয়াজখিনি দি দিম। পিঁয়াজখিনি দিয়া ভিডিঅ'টো কৰিবলৈ নহ'লে পিঁয়াজখিনি দি ভাজি পেলাই অকণমান ৰঙচুৱা হ'ল, আৰু ইয়াত মই নৰসিংহৰ পাতটো দিছোঁ। ইয়াত নৰসিংহ পাত দিবই, তেতিয়াহে ইয়াৰ টেষ্টটো খুব ভাল হয়, আৰু এতিয়া খুব ধুনীয়াকৈ মই ভাজি ল'ম। মোৰ ওচৰত কেঁচা নৰসিংহৰ পাত নাছিলে, যিকেইটা আনি থৈছিলোঁ শুকাই গ'ল। আপোনালোকে পাৰিলে কেঁচা নৰসিংহৰ পাত দিব। ইয়াত এতিয়া মই দিলোঁ জোখমতে হালধি, আৰু দিম মই জোখমতে অকণমান গৰম মছলা, অকণমান জলকীয়া গুড়ি। জলকীয়া গুড়ি মই বহুত বেছি ব্যৱহাৰ কৰা নাই, আৰু দিম অকণমান জালুকৰ গুড়ি। এই আলু ভাজিখন খাবলৈ খুব ধুনীয়া হয়, আপোনালোকে বনাই চাব, খুব টেষ্টি হয়। আৰু ইয়াত মই এতিয়া কাটি লোৱা আলুখিনি দি দিম। দি পেলাই ঢাকোন মাৰি মাৰি খুব কম জুইত ভাজিম, যাতে খুব ৰঙচুৱা এটা হয় আৰু খাবলৈ খুব টেষ্টি হয়। আপোনালোকেও বনাই চাবচোন এই আলু ভাজিখন, সঁচাকৈ ইয়াৰ সোৱাদটো অকণমান সুকীয়া। যিহেতু মই কেৰেলাত থাকোঁ, কেৰেলাৰ লোকসকলে আলু ভাজিটো এনেকৈ বনায়, মই খাবলৈ খুব ভাল পাওঁ। ভাবিছোঁ মই বনাইছোঁ যেতিয়া আপোনালোককো মই ৰেচিপিটো শ্বেয়াৰ কৰোঁ, সেইবাবে মই আপোনালোকৰ ওচৰলৈ ৰেচিপিটো লৈ আহিলোঁ। এয়া দেখিছেনে মোৰ আলু ভাজিখিনি হৈয়ে গ'ল। আপোনালোকেও এনেকৈ বনাই চাব, আৰু আপোনালোকে মোৰ ভিডিঅ'টো চাই কেনেকুৱা পালে জনাব। যদিহে ভাল পালে তেতিয়াহ'লে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰি দিব, আৰু লগতে ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি যাব, যাতে মোৰ আহিবলগীয়া ভিডিঅ'সমূহৰ আপোনালোকে ন'টিফিকেশ্যন পাই থাকে। আৰু লগতে মৰম দিব মোক আপোনালোকে, মই ইয়াত কোনো বেছি একো এডিটিং কৰা নাই, ফিল্টাৰ একো ব্যৱহাৰ কৰা নাই, অকণমান